অ দাদা ঘুগনি চাৰি প্লেট চাৰি প্লেট বাটিত না কাঁহীত বাটিত বাটিত খাই ভাল পাব খা বুঢ়ে হৈছে আনি আছো ৰ ইখিনিও ভালে হৈছে খা চামুচ নাংগে হাতে দি খা হাতে দি খাব লাগিব চাফা কৰি দিছোন দেখা পাব নেকি মাংস ভাজাক চিকেন তন্দুরি কয় ডিমা ভাজাক আমলেট বুলি কয় আর পিলু ভাজাক চাউমিন বুলি কয় এ মোমো খাব মোমো মোমো বিশ টকা বিশ টকা মা কসম মাংস লাগিয়ে আছে এই কৃষ্টি কৃষ্ণ মাটির কামটো কি করিম বলে ভাবছা কি মাটি কাম কি মুখটো মাটি না লাগে মাটি নহলে কি করবে মা কসম মজুন কাম পালুগে মাটি মুখ কিয়া লাগে ও অজিলাপি এই ফালে আসন বা ইমান ঠিলেগুড়ি মাছা যে মোর মাইকি মই মাটি বা জিলাপি ফেলে আসুন এই শুনাই নাই দেখোন তই মাততে শুনা নাপালাক অ জিলাপি এই ফেলাচোন ৰ কিছুং ৰ কি হলনো কি হলনো মা কসম তোক চাই হে আছো মই মাতং দেউলে একেবাৰে শুনা নাপাহা ই কুকুৰে মাতং দে একেবাৰে শুনা পাইছা তই এই তই ভদ্ৰ সমাজত কাম কৰি আছা ভদ্ৰভাৱে কথা বিলাক কবি বেয়া কথা কবা নালগে খুচি দে এই জিলাপি হা ইয়াক বোলে মাটি সম্পত্তি নালগে কি ঐ জিলাপি ইটো গুণ্ডুগুল কৰিলে আমি মাটিগুলো ভাগ ল'ব পাৰিম নেকি ইটা গণ্ডগোল ক'লে তই কিবা মাটিৰ ভাগ ল'ব পাবি নেকি মহিলা সমিতিৰ ঘটনাটা এই ঘটনাটা তলত পেলাই ৰাখো মহিলা কমিটি কিনো ইমান ডাঙৰ ঘটনা এইটো হা বিৰাট ডাঙৰ ঘটনা গোটাই গাঁওখন তল পাৰ লাগি গৈছে ঠিক নাই কাকা আৰু সখী কাকাৰ জেলো হ'ব পাৰে জেল অ আৰু সীতা কাৰণে কাকা ইটা কথা বেছি গুৰুত্ব নেদব যেন পাইছো মই সেইটো কথা ভালকে শুনছো কিন্তু কামটো বা কৰে নে নকৰে সেইটোহে কথা বাৰু দেখা যাকচোন কৰ পানী কত যায় কি কৰ পানী কত যায় নদীৰ পানী নদীত যাব বুজিলাবি হা আৰু জেলত বোলে সময় মতে খাবা দে কাহি কাহি বোলে খাবা দে হয় না আৰু সময়ে সময়ে তাত মাৰ ধৰ কৰে তাত মাৰেও নেকি ভালে হব পিছে হলি চাহাবেৰ সুখী এটা মাৰ খাক তাতে আৰু আমি ঘৰৰ মুৰ্গী গিলা সদায় সদায় মাৰি খাম খাবাই ঠাণ্ডা কামত হলে ঠাণ্ডা নাই খোৱাৰ কথা কলেও বেয়া পায় যিয়ে নহওক সুবিধা পাম মই ৰিবা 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 ফৈ ৰিবা মা কসম কি হল কি চাই আছা হে যা আই
কাষ্টমাৰ আহিলে পইচাটো কি নেদাকে অ বস্তু দি কিনে পইচা লবা দিছে।